তোমাৰ লগত কিছুমান প্লাষ্টিকৰ বল আছে আৰু তুমি সেইবোৰ কিছু দূৰত্বত ৰখা এটা বাস্কেটত এটা এটাকৈ দলিয়াই আছা তুমি বলটো উৎক্ষেপনৰ পৰা অৱতৰণলৈ লোৱা পথটি বৰ্ণনা কৰিব পাৰিবানে যদি তুমি লক্ষ্য কৰা বলবোৰৰ উচ্চতা কিছু বিন্দুলৈ বৃদ্ধি হয় আৰু তাৰ পিছত ই হাস হবলৈ আৰম্ভ কৰে আৰু অৱশেষত ই বাকচটোত অৱতৰণ কৰে আমি এই ধৰণৰ পথক অধিবিত্তাকাৰ পথ বুলি কওঁ গাণিতিক চিহ্নৰ জৰিয়তে আমি ইয়াক কেনেদৰে দেখুৱাম এই ৰাশিটোক দ্বি ঘাট বুলি কোৱা হয় অধিক অন্বেষণ কৰোঁ আহা ধৰি লোৱা দ্বি ঘাট বহুপথ ফলন পি অফ এক্স ইজ ইকুৱেল টু এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি এ ইজ নট ইকুৱেল টু জিৰ' য'ত এ বি চি হৈছে বাস্তৱ ধুব আৰু এক্স এটা চলক এই ফলন পি অফ এক্সক দ্বিঘাত বহুপদৰ সাধাৰণ ৰূপ বা মানক ৰূপ বুলি কোৱা হয় মন কৰিবা যে বহুপদ ফলন পি অৱ এক্সত কেৱল এটা চলক এক্স আছে সেয়েহে উল্লেখ কৰা এটা এক্স বিলং ইন টু আৰৰ বাবে ফলন পি অফ এক্সৰ মান এটা বাস্তৱ সংখ্যা হ'ব লাগিব ধৰি লোৱা পি অফ এক্স ইজ ইকুৱেল টু থ্ৰী এক্স স্কুৱেৰ মাইনাছ টু এক্স মাইনাছ ওৱান এক্সৰ বাবে ইজ ইকুৱেল টু জিৰ' আমি ফলন পাওঁ পি অফ জিৰ' ইজ ইকুৱেল টু থ্ৰী ইণ্টু জিৰ' স্কুৱেৰ মাইনাছ টু ইণ্টু জিৰ' মাইনাছ ওৱান ইজ ইকুৱেল টু মাইনাছ ওৱান এক্সৰ বাবে ইজ ইকুৱেল টু ওৱান আমি ফলন পাওঁ পি অফ ওৱান ইজ ইকুৱেল টু থ্ৰী ইন টু ওৱান স্কুৱেৰ মাইনাছ টু ইন্টু ওৱান মাইনাছ ওৱান ইজ ইকুৱেল টু জিৰ' এক্সৰ বাবে ইজ ইকুৱেল টু মাইনাছ টু ফলন পি অফ মাইনাছ টু ইজ ইকুৱেল টু ফিফটিন এক্সৰ বাবে ইজ ইকুৱেল টু মাইনাছ ওৱান আপন থ্ৰী পি অফ মাইনাছ ওৱান আপন থ্ৰী ইজ ইকুৱেল টু জিৰ' আৰু আদিৰ বাবে এনেদৰে এক্সৰ বিভিন্ন বাস্তৱ মানৰ বাবে ফলন পি অফ এক্সে বিভিন্ন বাস্তৱমান ধাৰণ কৰে ইয়াত আমি লক্ষ্য কৰোঁ যে এক্সৰ দুটা বিশেষ মান আছে যেনে এক্স ইজ ইকুৱেল টু মাইনাছ ওৱান আপন থ্ৰী আৰু এক্স ইজ ইকুৱেল টু ওৱান যাৰ বাবে ফলন পি অফ এক্সৰ মান শূন্য হৈ পৰে আমি ক'ব পাৰোঁ যে মাইনাছ ওৱান আপন থ্ৰী আৰু ওৱান হৈছে বহুপদ ফলনৰ শূন্য এক্সৰ এই দুটা মানক সংশ্লিষ্ট দ্বীঘাত সমীকৰণৰ মূল বা সমাধান বুলি কোৱা হয় মন কৰিবলগীয়া যে সমীকৰণ থ্ৰী এক্স স্কুৱেৰ মাইনাছ টু এক্স মাইনাছ ওৱান ইজ ইকুৱেল টু জিৰোক সংশ্লিষ্ট দ্বি ঘাট সমীকৰণ বুলি কোৱা হয় যদি এ বি চি এ ইজ নট ইকুৱেল টু জিৰ' হৈছে বাস্তৱ ধ্ৰুৱক তেনেহ'লে এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি এক্স বিলং টু আৰক বাস্তৱ সংখ্যাৰ আঢ়াংহতিক দ্বি ঘাত ফলন বুলি কোৱা হয় আৰু এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইজ ইকুৱেল টু জিৰ' এ ইজ নট ইকুৱেল টু জিৰোক ডি ঘাট সমীকৰণ বা দ্বিতীয় মাত্ৰা সমীকৰণ বুলি কোৱা হয় মন কৰিবা যে এ ইজ নট ইকুৱেল টু জিৰ' হৈছে ডি ঘাট সমীকৰণত এক অত্যাৱশ্যকীয় সীমাবদ্ধতা যদি আমি এ ইজ ইকুৱেল টু জিৰ' লওঁ তেন্তে আমি ৰৈক্ষিক সমীকৰণ বি এক্স প্লাছ চি ইজ ইকুৱেল টু জিৰ' বি ইজ নট ইকুৱেল টু জিৰ' পাওঁ সংক্ষেপ কৰোঁ আহা আমি শিকিলো যদি এক্স বিলং টু আৰ এ বি চি এ ইজ নট ইকুৱেল টু জিৰ' বাস্তৱ ধ্ৰুৱক হয় তেনেহ'লে এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চিক্স বাস্তৱ সংখ্যাৰ সংশতি আৰত দ্বিঘাত ফলন বুলি কোৱা হয় আমি বহুপথ কি হয় শিকিলোঁ আৰু লগতে কেতিয়া ই দ্বিঘাত হয় সেই বিষয়ে অধ্যয়ন কৰিলোঁ কিন্তু আমি বাস্তৱ জীৱনত দ্বিঘাত ক'ত পাম এটা দ্বিঘাত সমীকৰণে আমাৰ দৈনন্দিন সমস্যাবোৰ কেনেদৰে সমাধান কৰে এই প্ৰশ্নবোৰৰ উত্তৰ জানিবলৈ আহিবলগীয়া ভিডিঅ'বোৰ চোৱা